হ্যালো, গুড মর্নিং গাইজ, ওয়েলকাম মাই ইউটিউব চ্যানেল। আৰু গাইজ, আজি বতৰটো বহুত বেয়া, বৰষুণ দি আছে আমাৰ ফালে। আপোনালোকে কি কি আছে কমেণ্টত জনাবচোন। আৰু গাইজ, বৰষুণ চাওক কিন্তু, বৰষুণ ইফালে বৰষুণ দি আছে, বাহিৰত দিকে যাব পৰা নাই, এনেকৈয়ে তলতে ৰৈ আছোঁ, লেপটপ তলতে ট্ৰেইনে ৰৈ আছোঁ। আৰু গাইজ, আৰু বাহিব শ্রীকৃষ্ণ আমার শ্রীকৃষ্ণ আর তাই লেট খাই পড়ি আছে শুনছি এই বজাই কিনে অলপ বাতি চাতি মাৰি দিলোঁ, হেৰিতে হয় টেবুলতে কিবা কিবি আনি কিনে কাঁহী বাচন আনি কিনে। তাৰপিছত গাইছে আমাৰ প্ৰদূষণ চাপ না, বৰষুণ দিছে ভালকৈ দেখাই নাপাব গাইছ, কিন্তু বৰষুণ পূৰা দি আছে। এই টিঙত চাওকচোন, ইয়াতে চাওক বৰষুণ পূৰা দি আছে। কি কৰিম, ৰুমতে আছোঁ অলপহে, সেইটো কাৰণে